ঘৰুৱা ঘটনাৰো ব্যাখ্যা দিছে চাণক্যই। কেনে লক্ষণে আপোনাক সংকেত দিয়ে যে আপোনাৰ অশুভ সময় আৰম্ভ হ'বলৈ লৈছে। নমস্কাৰ সকলোকে, সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। জীৱনত সুখ আৰু সমৃদ্ধি বজাই ৰাখিবলৈ আমি বহু বস্তুৰ অনুকৰণ কৰা বা আমাক বহু বস্তু প্ৰয়োজন। আচাৰ্য চাণক্যৰ মতে এনে কিছুমান কথা আছে যিবোৰ আমি প্ৰতি মুহূৰ্তত মনত ৰখা উচিত। যদি এইবোৰ আমি অনুসৰণ নকৰোঁ তেন্তে এজন ব্যক্তিৰ ভাল সময়বোৰ বেয়া সময়লৈ পৰিণত হয়। চাণক্য নীতিৰ মতে ঘৰত দেখা পোৱা কিছুমান লক্ষণে ঘৰলৈ যে আগন্তুক সময়ত কিবা বিপদ আহিব পাৰে বা ঘৰখনৰ বাবে যে অশুভ সেয়া সূচায়। কি কি ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব বা আপোনাৰ ঘৰখনত কি কি লক্ষণে কিবা বিপদৰ ইংগিত দিয়ে এই সন্দৰ্ভতে জীৱন মাধুৰীৰ আজিৰ খণ্ডটি। আৰ্থিক অভাৱ হয়, কোনো বিশেষ কাৰণ নোহোৱাকৈ যদি ঘৰত আৰ্থিক লোকচান হয় বা একেৰাহে আপোনাৰ অভাৱ হয়, যদি কোনো সমস্যাৰ বাবে বাৰে বাৰে ঋণ ল'বলগীয়া হয় তেন্তে বুজিব যে এইটো কোনো ভাল লক্ষণ নহয়। তদুপৰি হঠাৎ চুৰি বা মূল্যৱান সামগ্ৰী হেৰুৱাও আপোনাৰ বাবে তথা আপোনাৰ ঘৰখনৰ বাবে শুভ বুলি গণ্য কৰা নহয়। দ্বিতীয়তে নেতিবাচকতা আৰু বিসংগতি। চাণক্য নীতিৰ মতে সঘনাই কাজিয়া আৰু ঘৰত উত্তেজনাৰ পৰিৱেশে ব্যক্তিজনৰ বাবে অৰ্থাৎ সেই ঘৰখনৰ বাবে বেয়া সময়ৰ ইংগিত দিয়ে আৰু ভৱিষ্যতে কিছু সংকট হ'ব পাৰে বুলিও দিয়ে ইংগিত। তৃতীয়তে তুলসী গছ শুকাই যোৱা। চাণক্য নীতিৰ মতে আপোনাৰ ঘৰখনত থকা তুলসী গছজোপা যদি হঠাৎ শুকাই যোৱা তেতিয়া ই আগন্তুক আৰ্থিক সংকটৰ ইংগিত দিয়ে। ইয়াৰ পৰা বুজা যায় যে ধন সম্পৰ্কীয় সমস্যাই ভৱিষ্যতে আপোনাক অসুবিধা দিব পাৰে। চতুৰ্থতে ঘৰত সদায় পূজা বা প্ৰাৰ্থনা নকৰা। চাণক্য নীতিৰ মতে যিখন ঘৰত ঈশ্বৰৰ নাম লোৱা নহয়, যিখন ঘৰত পূজা কৰা নহয়, তাত ক্ৰমান্বয়ে ঋণাত্মক শক্তি প্ৰৱাহ বাঢ়ি যায় যাৰ বাবে জীৱনত কৰা কামবোৰ নষ্ট হ'বলৈ আৰম্ভ কৰে। বিশ্বাস কৰা হয় যে লক্ষ্মী কেতিয়াও তেনে ঘৰত বাস নকৰে। আৰু শেষত কাঁচ ভাঙি যোৱা। যদি ঘৰত কাঁচ বাৰে বাৰে ভাঙিছে, আপোনাৰ যদি আইন এখন বাৰে বাৰে ভাঙি আছে তেন্তে ইয়াক অশুভ চিহ্ন বুলিও গণ্য কৰা হয়। এনে লক্ষণে আৰ্থিক সমস্যাৰ ইংগিত দিয়ে, ঘৰলৈ কিবা এটা ডাঙৰ অসুবিধা অহাৰ ইংগিত দিয়ে। আৰু যদি আপোনাৰ ঘৰখনত গ্লাছ ভাগিছেও তেন্তে তৎক্ষণাত সেই ভগা গ্লাছ ঘৰখনৰ পৰা আঁতৰাই পেলাওক বা দলিয়াই পেলাওক। গতিকে ঘৰখনত যদি এইসমূহ লক্ষণ আপুনি দেখা পাইছে বা আপোনাৰ ঘৰখন বা আপোনাৰ ঘৰখনৰ ব্যক্তিসমূহৰ লগত যদি কিছুমান এনেধৰণৰ লক্ষণ দেখা পাইছে তেন্তে সাৱধান হওক। যদি আপোনাৰ ঘৰখনত পূজাৰ অভাৱ হৈছে বা আপোনাৰ ঘৰখনত যদি সদায় প্ৰাৰ্থনা কৰা নহয় তেন্তে এতিয়াৰে পৰা আপুনি ঘৰখনত সদায় পূজা কৰাৰ চেষ্টা কৰক বা সদায় ঘৰৰ পৰিয়ালৰ লোকসকল একেলগ হৈ প্ৰাৰ্থনা কৰাৰ ব্যৱস্থা কৰক। আৰু এইসমূহ লক্ষণ দেখাৰ লগে লগে আপুনি সাৱধানতা অৱলম্বন কৰক। নিউজ এক্স ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।